নাজিৰা গেলেকীৰ চাহবাগিচাত গৰুসহ তিনিটাকৈ গৰু চোৰক আটক গেলেকী আৰক্ষীৰ। নাজিৰাত অব্যাহত আছে গৰু চোৰৰ ঘটনা। নাজিৰা বামুণপুখুৰীত গৰু চোৰৰ সন্দেহত হোৱা হত্যাকাণ্ডৰ ঘটনাৰ মাৰ লৈ যাওঁতেই গেলেকী চাহ বাগিচাত গৰুসহ তিনিটাকৈ গৰু চোৰক আটক কৰে গেলেকী আৰক্ষীয়ে। নাগালেণ্ডত চোৰাংকৈ গৰু বিক্ৰী কৰিবলৈ নিওঁতেই গেলেকী চাহ বাগিচাৰ চকীদাৰে ধৰি গতাই দিয়ে গেলেকী আৰক্ষীক। আৰক্ষী জালত পৰে গৰুসহ তিনিটাকৈ গৰু চোৰ। ভুৱা নথিপত্ৰ লৈ প্ৰায় পাঁচটাকৈ গৰু চুবুৰীয়া নগা ৰাজ্যলৈ সৰবৰাহ কৰিব চেষ্টা কৰিছিল জয়নুল হুছেইন, আমানুল হুছেইন আৰু চাহিদুৰালীয়ে। গেলেকী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অভিজিৎ কোঁৱৰৰ সহযোগত আঠখেল সীমান্তৰ পৰা আটক কৰে গৰু সৰবৰাহীৰ তিনিটাক। গেলেকী আৰক্ষীয়ে এই সমগ্ৰ ঘটনা সন্দৰ্ভত তালাচী চলাই পোহৰলৈ আনে গৰু চোৰৰ এই চোৰাং ব্যৱসায়। ব্যুৰ' ৰিপৰ্ট, পাটকাই টিভি। আমাৰ দুজনৰ গেলেকী আমাৰ